শিক্ষার্থী সকল আজি আমি পাঠ্যসূচী 507 খণ্ড 2 বিদ্যালয় ব্যৱস্থাৰ অন্তৰ্গত শিক্ষকৰ নেতৃত্ববোধ শীৰ্ষক গুটি আলোচনা কৰিম ইয়াৰ আগৰ গুট শিক্ষক আৰু বিদ্যালয়ত আপোনালোকে বিদ্যালয়ৰ উন্নয়ন আৰু শিক্ষার্থীৰ সফলতাত শিক্ষকসকলৰ ভূমিকা তথা অৱদানৰ বিষয়ে জানিব পাৰিলে আজিৰ পাঠত আমি শিক্ষকৰ নেতৃত্ববোধৰ ওপৰত আলোচনা কৰিবলৈ আগবাঢ়িছো সংস্কৃতি আৰু বাতাবৰণ এই দুটা সামাজিক শক্তিয়ে কোনো এখন শিক্ষানুষ্ঠানক বিশেষভাৱে প্ৰভাৱান্বিত কৰে শিক্ষানুষ্ঠানখনৰ কৰ্মশক্তি বা উৎসাহ উদ্দীপনা আৰু পৰিচয় এই দুই সামাজিক শক্তি সংস্কৃতি আৰু বাতাবৰণেই পৰিচালনা কৰে সংস্কৃতিয়ে শিক্ষানুষ্ঠানখনৰ লগত জড়িত সম্প্ৰদায় বা সমাজখনৰ আশা আকাংক্ষা আৰু শিক্ষানুষ্ঠানখনৰ নিজা প্ৰতিচ্ছবি প্ৰতিফলিত কৰে আচলতে কোনো এখন শিক্ষানুষ্ঠানৰ অতীত আৰু পূৰ্বৰ আৰু বৰ্তমানৰ নেতৃত্ব বিভিন্ন সংকট আৰু ইতিহাস এই সকলোবোৰ ঘটনা আৰু তাৰ ফলাফলৰ সংমিশ্ৰণেই হৈছে সেই শিক্ষানুষ্ঠানখনৰ সংস্কৃতি দৈনন্দিন কৰ্মসূচী নীতি নিয়ম মূল্যবোধ এইবোৰ হৈছে আমাৰ পৰম্পৰাৰ ভেটি আৰু এইবোৰক ভিত্তি কৰিয়ে আমি সকলো ধৰণৰ কাৰ্যকলাপ সম্পূৰ্ণ কৰোঁ আৰু ইয়ে হৈছে আমাৰ সংস্কৃতি কোনো এখন শিক্ষানুষ্ঠানৰ সম্প্ৰদায়ৰ সমূহীয়া দৃষ্টিভংগী আৰু আশা আকাংক্ষাই শিক্ষানুষ্ঠানখনৰ সংজ্ঞা নিৰূপণ কৰে আৰু সেই সমাজখনৰ সংস্কৃতি তাতেই প্ৰতিফলিত হয় কোনো এজন লোকৰ ব্যক্তিগত নেতৃত্বই সংস্কৃতিক পিছে সহজতে সলনি কৰিব নোৱাৰে বা গঠনো কৰিব নোৱাৰে কিন্তু প্ৰভাৱশালী আৰু পৰিকল্পিত সাংস্কৃতিক কৰ্মসূচীৰে তেওঁ অনুষ্ঠানখনৰ এটা নিজস্ব বা এটা স্বকীয় পৰিচয় দাঙি ধৰিব পাৰে আনহাতে বাতাবৰণ হৈছে কোনো এটা সংগঠনৰ অনুভূতি য'ত সম্প্ৰদায় আৰু সমাজৰ সামূহিক উপলব্ধি আৰু মনোভাৱ প্ৰতিফলিত হয় ই এটা হস্ত্ৰম্যাদী পৰিঘটনা যি বৰ্তমানৰ নেতৃত্ব আৰু বিদ্যালয়ৰ চৌপাশৰ সম্প্ৰদায়ৰ মনোভাৱৰ দ্বাৰা গঠিত আৰু পৰিচালিত হয় সংগঠনৰ অনুভূতি এই বাতাবৰণটোৰ মূল ভেটি হৈছে সংগঠনটোৰ লগত জড়িত লোকসকলৰ বিশ্বাস আৰু তেওঁলোকৰ কৰ্মৰাজি এই কৰ্মৰাজিয়ে ব্যক্তিগত আৰু সাম্প্ৰদায়িক এই দুই ক্ষেত্ৰৰে আগ্ৰহ অভিপ্ৰায় আৰু সন্তুষ্টিৰ ওপৰত প্ৰভাৱ বিস্তাৰ কৰে আমি এতিয়া বিদ্যালয় ব্যৱস্থাত শিক্ষকৰ নেতৃত্বৰ বিভিন্ন দিশসমূহৰ বিষয়ে আলোচনা কৰিম লগতে ফলপ্ৰসূ শৈক্ষিক বাতাবৰণ এটা সৃষ্টি কৰিবৰ বাবে চৌপাশৰ সম্প্ৰদায়ৰ প্ৰতি শিক্ষকৰ যি ভূমিকা যি কৰণীয় তাৰ বিষয়েও আলোচনা কৰিম প্ৰথমতে আমি আহোঁ নেতৃত্ববোধৰ ধাৰণালৈ নেতৃত্ববোধনো কি সাধাৰণতে নেতা বুলি কোৱাৰ লগে লগে আমাৰ মনলৈ বিশেষ ব্যক্তিকেইজনমানৰ ছবি ভাহি উঠে নহয় জানো উদাহৰণস্বৰূপে আমি ক'ব পাৰোঁ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ মহাত্মা গান্ধী জ্যোতিপ্ৰসাদ আগৰৱালা বিষ্ণুপ্ৰসাদ ৰাভা গোপীনাথ বৰদলৈ নেলছন মেণ্ডেলা ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণন ইত্যাদি ইত্যাদি এওঁলোকৰে কোনোবা এজন যদি ৰাজনৈতিক ক্ষেত্ৰখনৰ নেতা আন এজন সমাজ সংস্কাৰক বা আন এজন শৈক্ষিক সংস্কাৰক এওঁলোকৰ কথা কওঁতে আমি সকলোৱে এজন ভাল নেতা বা অধিনায়ক আছিল বুলি কওঁ তেতিয়াহ'লে নেতৃত্ববোধৰ সংজ্ঞানো কি আমেৰিকাৰ বিশিষ্ট শিক্ষাবিদ ৱাৰেন বেনিছৰ মতে নেতৃত্ব মানে নিজৰ বিষয়ে জনা সুযোগাযোগ তথা অৰ্থবহ বাৰ্তালাপ কেনে হোৱা উচিত সেই বিষয়ে দূৰদৃষ্টি থকা সহকৰ্মীৰ মাজত বিশ্বাস জন্মাব পৰা আৰু নিজৰ সম্ভাৱনাসূচক নেতৃত্ব উপলব্ধি কৰিব পাৰিবলৈ ফলপ্ৰসূ আৰু বলিষ্ঠ পদক্ষেপ গ্ৰহণ কৰা এলেন কেথ বিশিষ্ট ব্ৰিটিছ অভিনেতা আৰু ৰেডিঅ' ঘোষক তেওঁ নেতৃত্বৰ সংজ্ঞা দিছিল এনেধৰণে কোনো অসাধাৰণ কাৰ্যক সম্ভৱ কৰি তোলাৰ বাবে এক উপায় বা পথ নিৰ্মাণ কৰা আন এটা সংজ্ঞাৰ মতে নেতা এজনে তেওঁ আৰু তেওঁৰ সহযোগীসকলৰ মাজৰ পাৰস্পৰিক প্ৰভাৱ আৰু যৌথ উদ্দেশ্যৰ ভিত্তিত কোনো এটা কাৰ্য সফল ৰূপত সম্পন্ন কৰিবলৈ গঢ়ি তোলা প্ৰগতিশীল আৰু সৌহাৰ্দ্যমূলক সম্পৰ্ক হৈছে নেতৃত্ব ই দুয়োটা পক্ষৰে অৰ্থাৎ নেতা আৰু সহযোগীসকলৰ আগ্ৰহ স্পৃহা আৰু নৈতিকতাৰ স্তৰৰ বিকাশ ঘটাব পাৰে এজন নেতা সাধাৰণতে উৎপাদনশীল হয়
এজন উৎপাদনশীল নেতাই মানুহৰ কৰ্মদক্ষতা কৌশল আৰু প্ৰতিশ্ৰুতিৰ সদ ব্যৱহাৰৰ যোগেৰে কেনেদৰে সৰ্বনিম্ন মূলধন সময় আৰু সম্পদ ব্যয় কৰি সৰ্বোত্তম ফলাফল পাব পাৰি তাক বিচাৰ কৰিব জানে সফল নেতা এজনে মানুহক একত্ৰিত কৰা দ্বিপাক্ষিক যোগাযোগ প্ৰক্ৰিয়া স্থাপন কৰা উৎপাদন ক্ষমতা বৃদ্ধিৰ বাবে প্ৰয়োজনীয় আগ্ৰহৰ সৃষ্টি কৰা আদি পৰিৱেশ গঢ়ি তুলিব পাৰে আৰু চৌপাশৰ পৰিৱেশ আৰু সম্প্ৰদায়ৰ আচাৰ ব্যৱহাৰৰ লগত নিজক খাপ খুৱাই লোৱা কাৰ্য সুন্দৰকৈ সম্পন্ন কৰিব পাৰে কোনো এখন বিদ্যালয়ৰ বাতাৱৰণ সেই বিদ্যালয়খনৰ মুৰব্বী বা নেতৃত্বৰ দায়িত্বত থকা শিক্ষকজনৰ নেতৃত্ববোধ আৰু ব্যৱস্থাপনা জ্ঞানৰ ওপৰতেই প্ৰত্যক্ষভাৱে নিৰ্ভৰ কৰে কিয়নো তেওঁই বিদ্যালয় আৰু সম্প্ৰদায়ৰ মাজৰ সংযোগ প্ৰক্ৰিয়া নিয়ন্ত্ৰণ কৰে তেওঁৰ মূল্যবোধ গুণ দক্ষতা কাৰ্যপ্ৰণালী পদক্ষেপ অগ্ৰাধিকাৰ এই সকলোবোৰৰ ওপৰতে এটা সুস্থ আৰু সবল বিদ্যালয় সম্প্ৰদায় সম্পৰ্ক নিৰ্ভৰশীল সেয়েহে আমি ক'ব পাৰোঁ যে মুৰব্বী শিক্ষকজনৰ আচৰণ আৰু মনোভাৱেই বিদ্যালয় সম্প্ৰদায়ৰ সম্পৰ্কৰ আটাইতকৈ গুৰুত্বপূৰ্ণ কাৰক শিক্ষাৰ্থীসকল নেতৃত্বৰ বিষয়ে জানিবলৈ বা বুজিবলৈ হ'লে আমি আন এটা ধাৰণা ব্যৱস্থাপনাৰ বিষয়েও জানিব লাগিব নেতৃত্ব আৰু ব্যৱস্থাপনাৰ মাজত থকা মিলসমূহ আৰু বৈশিষ্ট্যসমূহ বুজিব পাৰিব লাগিব বিদ্যালয়ে হওক বা আন সংগঠনতে হওক সকলোতে নেতৃত্ব আৰু ব্যৱস্থাপনাই সহ অৱস্থান কৰে নেতৃত্ব আৰু ব্যৱস্থাপনা এটা আনটোৰ পৰিপূৰক বা আমি ইয়াক এটা মুদ্ৰাৰে ইপিঠি আৰু সিপিঠি বুলি ক'ব পাৰোঁ পৰিকল্পনা সংগঠন পৰিচালনা আৰু নিয়ন্ত্ৰণ এই চাৰিটা কাৰ্যৰ দ্বাৰা কোনো প্ৰতিষ্ঠানৰ লক্ষ্যসমূহ স্থিৰ কৰা আৰু সেই লক্ষ্যত উপনীত হ'বলৈ যি প্ৰক্ৰিয়া বা যিধৰণে কাৰ্য সম্পন্ন কৰিব লাগে তেনেধৰণে কৰাকে আমি ব্যৱস্থাপনা বুলি কওঁ প্ৰতিষ্ঠান এখনৰ লক্ষ্যত উপনীত হোৱা আৰু বেলেগ বেলেগ কাৰ্যসমূহৰ মাজত ভাৰসাম্য ৰক্ষা কৰাত ব্যৱস্থাপনাই গুৰুত্ব আৰোপ কৰে উদাহৰণস্বৰূপে এখন বিদ্যালয়ৰ প্ৰধান শিক্ষক বা অধ্যক্ষজনক অনুষ্ঠানখনৰ লক্ষ্যত উপনীত হ'বৰ বাবে শিক্ষানুষ্ঠানখনৰ লগত জড়িত ব্যক্তিসকলৰ কাৰ্য বা কৰ্মস্পৃহা পৰিচালনা কৰিবলৈ কৰ্তৃত্ব প্ৰদান কৰা হয় সেয়েহে প্ৰধান শিক্ষকজনৰ কাৰ্যপন্থাৰ এটা গুৰুত্বপূৰ্ণ দিশ হৈছে পৰিচালনা আনহাতে নেতৃত্ব হৈছে প্ৰধান শিক্ষক বা অধ্যক্ষজনৰ কৰ্মৰ এক আন্তঃব্যক্তিগত দিশ বিদ্যালয় আৰু সম্প্ৰদায়ৰ সম্পৰ্কত এই দিশটোৱে বিশেষভাৱে ভূমিকা পালন কৰে প্ৰধান শিক্ষক বা অধ্যক্ষজনে বিদ্যালয় বা শিক্ষানুষ্ঠানখন সুচাৰুৰূপে চলাবলৈ হ'লে এই দুয়োটা ভূমিকাই পালন কৰিবলগীয়া হয় ব্যৱস্থাপক হিচাপে তেওঁ পৰিকল্পনা সংগঠন পৰিচালনা আৰু নিয়ন্ত্ৰকৰ কাম কৰে আৰু সেই একে সময়তে নেতা হিচাপে তেওঁ প্ৰেৰণা যোগোৱা উদগনি দিয়া সহকৰ্মী আৰু সহযোগীসকলৰ ওপৰত প্ৰভাৱ বিস্তাৰ কৰা আদি কাৰ্যসমূহ সম্পন্ন কৰিব লাগে জে পি কট্টাৰে ব্যৱস্থাপনা আৰু নেতৃত্বৰ মাজত ভাৰসাম্য ৰখাত গুৰুত্ব দিছিল আৰু সেয়ে তেওঁ 1992 চনত ব্যৱস্থাপনা আৰু নেতৃত্বক সংযোগ কৰি এটা চানেকি প্ৰদৰ্শন কৰিছিল সেই চানেকিটো হৈছে এনেধৰণৰ শক্তিশালী ব্যৱস্থাপনা আৰু শক্তিশালী নেতৃত্বৰ প্ৰভাৱত এটা সংগঠিত আৰু আগ্ৰহী আৰু সফল দল পোৱা যায় দ্বিতীয়তে শক্তিশালী ব্যৱস্থাপনা আৰু দুৰ্বল নেতৃত্ব হ'লে প্ৰশাসন ভাল হয় কিন্তু তাত অনুপ্ৰেৰণাৰ মাত্ৰা কম হয় যদি নেতৃত্ব শক্তিশালী হয় আৰু ব্যৱস্থাপনা দুৰ্বল হয় তেতিয়া সেই কৰ্মক্ষেত্ৰত প্ৰেৰণা আৰু আগ্ৰহ থাকে কিন্তু সি সংগঠিত নহয় যদি ব্যৱস্থাপনা আৰু নেতৃত্ব দুয়োটাই দুৰ্বল হয় তেতিয়াহ'লে সেই কৰ্মক্ষেত্ৰ প্ৰভাৱহীন হ'ব আমনিদায়ক হ'ব আৰু কেতিয়াবা কেতিয়াবা তাত ঋণাত্মক পৰিৱেশো উদ্ভৱ হ'ব পাৰে আমি ইতিমধ্যে উল্লেখ কৰি আহিছোঁ যে শিক্ষানুষ্ঠানেই হওক বা আন অনুষ্ঠানেই হওক মুৰব্বীজনে নেতৃত্ব প্ৰদানৰ লগতে সকলো সময়তে ব্যৱস্থাপনাৰ লগতো জড়িত থাকিব লাগে সেয়েহে এজন কৌশলী দক্ষ আৰু অভিজ্ঞ প্ৰধান শিক্ষক বা অধ্যক্ষই নেতৃত্ব প্ৰদান কৰাৰ লগতে সুকলমে
ব্যৱস্থাপনাৰ দায়িত্ব পালন কৰে। উইলিয়ামছে 2008 চনত নেতৃত্ব আৰু ব্যৱস্থাপনা যে ইটো সিটোৰ পৰিপূৰক বা ওতঃপ্ৰোতভাৱে জড়িত তাক বুজাবলৈ এখন তালিকা প্ৰস্তুত কৰিছিল। তেওঁ ইয়াত মন আৰু হৃদয়ক ক্ৰমে ব্যৱস্থাপনা আৰু নেতৃত্বৰ লগত সংযোগ কৰি বিশ্লেষণ কৰিছিল। তেওঁৰ মতে যদি প্ৰধান শিক্ষক বা অধ্যক্ষজনে ব্যৱস্থাপনা যোগেদি নিয়ন্ত্ৰণ কৰে, নেতা হিচাপে তেওঁ কাম কৰিবলৈ আগ্ৰহী হয়। তেওঁ যদি সমন্বয়কৰ ভূমিকা পালন কৰে এজন ব্যৱস্থাপক হিচাপে, নেতা হিচাপে তেওঁ শিক্ষানুষ্ঠানখনক গতিশীলতা প্ৰদান কৰিবলৈ সক্ষম হয়। ব্যৱস্থাপক হিচাপে তেওঁ পৰিকল্পনা আৰু নিৰ্দেশ দিয়ে আৰু তেতিয়াই তাৰ ফলত নেতা হিচাপে একে সময়তে তেওঁ অনুষ্ঠানটোক গতি আৰু নিৰ্দেশ প্ৰদান কৰে। যদি ব্যৱস্থাপক হিচাপে তেওঁ সংকটপূৰ্ণ পৰিস্থিতিৰ ব্যৱস্থাপনা কৰে, নেতা হিচাপে তেওঁ সেই সংকট বা বিপদৰ মুখামুখি হ'বলগীয়া হয়। ইয়াৰ উপৰিও আমি যদি ব্যৱস্থাপনা আৰু নেতৃত্বৰ আচৰণবিধি আৰু কাৰ্যকলাপ মন কৰোঁ, আমি এনেদৰে ভাবিব পাৰোঁ। ব্যৱস্থাপনাই অভিপ্ৰায়, লক্ষ্য আৰু ফলাফলৰ পৰিণতিৰ সংজ্ঞা নিৰূপণ কৰে, আঁচনি আৰু কৌশল নিৰ্মাণ কৰে, গাঁথনি বা অৱয়ব প্ৰদান কৰে আৰু পৃষ্ঠপোষকতা কৰে, কৰ্মসূচী আৰু সময়সূচীক মানি চলে, সম্পদসমূহৰ পৰিকল্পনাসমূহ সংগঠিত আৰু শ্ৰেণীবদ্ধ কৰাত গুৰুত্ব দিয়ে, পৰিসীমা আৰু নিয়ন্ত্ৰণ স্থাপন কৰে, তথ্য আৰু জ্ঞানৰ ব্যৱস্থাপনা কৰে। আনহাতে নেতৃত্বই প্ৰতিষ্ঠানখনৰ আশা, দৰ্শন আৰু কাৰ্যৰ উদ্দেশ্য অৱগত কৰে, প্ৰমূল্যক স্বীকাৰ কৰে, প্ৰেৰণামূলক নেতৃত্ব প্ৰদান কৰে, এটা সুস্থ সবল পৰিৱেশ গঢ়ি তোলে, আশা আকাংক্ষাক সুনিশ্চিত কৰে, গুৰুত্বপূৰ্ণ প্ৰকল্পসমূহক প্ৰয়োজন অনুসৰি মানৱ সম্পদক সম্পূৰ্ণৰূপে নিযুক্তি দিয়ে, উচ্চ খাপৰ নৈতিক লক্ষ্য নিৰ্মাণ কৰে আৰু প্ৰতিভাৰ চিনাক্তকৰণ কৰি তাৰ ব্যৱহাৰ আৰু বিকাশৰ ওপৰত গুৰুত্ব দিয়ে। শিক্ষাৰ্থীসকল, এতিয়া আমি নেতৃত্বৰ ধৰণৰ বা শৈলীৰ বিষয়ে আলোচনা কৰিবলৈ লৈছোঁ। নেতৃত্বৰ ধৰণ বা শৈলী সাধাৰণতে চাৰি ধৰণৰ হয়: স্বেচ্ছাচাৰী ধৰণ, ব্যক্তি স্বতন্ত্ৰ ধৰণ, সৰল ধৰণ আৰু গণতান্ত্ৰিক ধৰণ। আমি এতিয়া এই চাৰিটা ধৰণ এটা এটাকৈ আলোচনা কৰিম। স্বেচ্ছাচাৰী নেতাই সকলো সিদ্ধান্ত নিজে লয়, একনায়ক তথা শাসকৰ দৰে নিৰ্দেশ দিয়ে আৰু সকলো সিদ্ধান্ত লোৱাৰ ক্ষমতা তেওঁৰ ওপৰতেই কেন্দ্ৰীভূত হয়। সহযোগী বা সহকৰ্মীসকলৰ পৰামৰ্শত তেওঁ গুৰুত্ব নিদিয়ে, তেওঁ নিজে যিটো ভাল বুলি ভাবে তাকেই কৰে। এনে নেতাই কোৱা আৰু কৰা এই নীতিত বিশ্বাস কৰে। এনে নেতাৰ ক্ষেত্ৰত নেতৃত্ব হ'ল একক প্ৰদৰ্শন, যোগাযোগৰ প্ৰক্ৰিয়া একপক্ষীয়, অৰ্থাৎ তেওঁ নিৰ্দেশ দিয়ে, বাকীসকলৰ মন্তব্য বা বাকীসকলৰ উপদেশ শুনাত কোনো গুৰুত্ব আৰোপ নকৰে। লক্ষ্যত উপনীত হোৱাত বা ফলাফলৰ ওপৰত তেওঁ গুৰুত্ব দিয়ে, কিন্তু কিদৰে কোনটো পথ ল'লে সকলোৰে উপকাৰ হ'ব তাত তেওঁ গুৰুত্ব নিদিয়ে। গোটেই প্ৰক্ৰিয়া তথা এই প্ৰক্ৰিয়াৰ লগত জড়িত ব্যক্তিসকলক এনে নেতাই একেবাৰেই গুৰুত্ব নিদিয়ে আৰু এনে নেতৃত্বই সহকাৰীসকলৰ আৰু আন কৰ্মচাৰীসকলৰ ওপৰত ঋণাত্মক প্ৰভাৱ পেলায়, কিয়নো ক্ৰুটি আৰু শাস্তিৰ প্ৰয়োগে তেওঁলোকৰ কৰ্মদক্ষতা, আগ্ৰহ আদিৰ হ্ৰাসহে কৰে আৰু ইয়াৰ ফলতে তেওঁলোকৰ কৰ্মপটুতা কমি আহে। ইয়াৰ পিছতে আহিছে ব্যক্তি স্বতন্ত্ৰ ধৰণ। এনেধৰণৰ নেতৃত্বত প্ৰধান শিক্ষকজনে তেওঁৰ সহকৰ্মীসকলক বা আন কৰ্মচাৰীসকলক নিজৰ ক্ষেত্ৰখনৰ সিদ্ধান্ত নিজে নিজে ল'বলৈ অনুমতি দিয়ে। তেওঁ নিজে শিক্ষানুষ্ঠানখনৰ প্ৰয়োজনীয় কাগজ পত্ৰ তথা কাৰ্যালয়ৰ আন আন প্ৰশাসনীয় কামত ব্যস্ত হৈ থাকে, যাতে বাকী ব্যক্তিসকলৰ পৰা তেওঁ দূৰত থাকিব পাৰে। তেওঁলোকৰ লগত বেছি, মানে আন কৰ্মচাৰীসকলৰ লগত বা তেওঁৰ সহকৰ্মীসকলৰ লগত বেছিকৈ মিলা মিছা কৰিবলৈ নিবিচাৰে আৰু সেয়ে তেওঁ প্ৰশাসনীয় কাম কাজতে ব্যস্ত হৈ থাকিবলৈ ভাল পায়।
এনে ধৰণৰ নেতৃত্ব মানুহৰ বিষয়ে নিৰাশাবাদী কিয়নো এনে ধৰণৰ নেতাই ভাবে যে মানুহৰ কাম কৰাৰ ধৰণ বেলেগে সলনি কৰিব নোৱাৰে গতিকে কাম কৰাৰ ধৰণ সলনি কৰাৰো কোনো যুক্তি নাথাকে এজন নেতা পৰিৱৰ্তনৰ বাহক নহয় নেতাজনে অকলে পৰিৱৰ্তন সাধিবও নোৱাৰে এনে ধৰণৰ দৰ্শনৰ ওপৰত ব্যক্তি স্বতন্ত্ৰ ধৰণৰ নেতাই বিশ্বাস কৰে ইয়াৰ পৰিৱৰ্তে তেওঁ অনুষ্ঠানটোৰ ব্যৱস্থাপনা পৰিচালনা আৰু নিজক সুৰক্ষা দিয়াত ব্যস্ত থাকে উচ্চস্তৰৰ বিষয়াই দিয়া সিদ্ধান্তসমূহ তেওঁ পালন কৰে এনে সিদ্ধান্তসমূহ কৰ্মীসকলক সহকৰ্মীসকলক জনাই দিয়ে আৰু লগতে পালন কৰিবলৈ নিৰ্দেশ দিয়ে এনেধৰণৰ নেতৃত্বই যেতিয়াই সম্ভৱ হয় সিদ্ধান্ত স্থগিত ৰাখে তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰাতকৈ স্থগিত ৰখাত বেছি সুৰক্ষিত অনুভৱ কৰে এনে নেতাই অনুষ্ঠানখন পৰিচালনা কৰোঁতেও পৰম্পৰাগত যিবোৰ ৰীতি নীতি সেইবোৰকে মানিবলৈ ভাল পায় কিয়নো সেইবোৰ নতুন ৰীতি নীতি বা নতুন পৰীক্ষা নিৰীক্ষাতকৈ বেছি সুৰক্ষিত তেওঁ অনুভৱ কৰে সংশয়পূৰ্ণ যিকোনো কাৰ্য আনকি গণনাজাতীয় কাৰ্য কৰাৰ পৰাও এনে নেতা বিৰত থাকে যেতিয়া কোনো এটা অনুষ্ঠানৰ কৰ্মচাৰীসকলৰ পৰিস্থিতি এটা বিশ্লেষণ কৰি অনুষ্ঠানটোৰ উন্নতি আৰু বিকাশৰ বাবে প্ৰয়োজনীয় সিদ্ধান্ত গ্ৰহণ কৰিবলৈ তেওঁলোক সক্ষম হয় আৰু লগতে তাৰ বাবে প্ৰয়োজনীয় কাৰ্যসূচী তেওঁলোকে আগবঢ়াই নিব পাৰে তেনে পৰিস্থিতিতহে এনেধৰণৰ নেতৃত্ব গ্ৰহণযোগ্য হয় ইয়াৰ পিছৰ নেতৃত্বৰ ধৰণ হৈছে সৰল ধৰণ এনেধৰণৰ নেতৃত্ব হৈছে ঢিলা আৰু গঠনমুক্ত ইয়াত কাৰ্যবিধি বা পদ্ধতি নীতি নিয়ম অনুশাসন আদিৰ খুব কম ব্যৱহাৰ হোৱা দেখা যায় এই নেতৃত্ববোধৰ অন্তৰ্নিহিত দৰ্শন হৈছে বিদ্যালয় আৰু সম্প্ৰদায়ৰ সংক্ৰান্তীয় কাৰ্যসমূহ গঠনীমুক্ত হ'লেও সুন্দৰকৈ সফলভাৱে সম্পন্ন হ'ব যদিহে সদস্যসকল সজীৱ সুখী আৰু নিজৰ চাকৰি সন্দৰ্ভত সন্তুষ্ট হৈ থাকে এনে নেতাৰ মতে নেতৃত্ব প্ৰদানৰ মূল গুণ হৈছে বন্ধুসুলভ ব্যৱহাৰ সহনশীল আৰু ধৈৰ্যশীল হৈ থকা যদি কোনো ছাত্ৰ বা সম্প্ৰদায়ৰ লোকে ভুল কৰে তেন্তে তাক আওকাণ কৰি এনে নেতৃত্বই নিজৰ কৰ্মত ব্ৰতী থাকিব বিচাৰে এনে নেতৃত্বৰ মতে নেতৃত্ব হ'ল বুজাবুজিৰে আগবঢ়া এক প্ৰক্ৰিয়া য'ত ছাত্ৰ ছাত্ৰী সহকৰ্মী আৰু সম্প্ৰদায়ৰ লোকসকল সুখী হৈ তেওঁলোকক থাকিবলৈ দিব লাগে আৰু নিজৰ মতে কাম কৰিবলৈ দিব লাগে এনে নেতাই ধনাত্মক প্ৰেৰণা দিবলৈ অকণো কুণ্ঠাবোধ নকৰে আৰু যিবোৰ কথাই কৰ্মক্ষমতাৰ ক্ষেত্ৰত সন্তোষজনক নহয় তেনে কথাবোৰ পৰিহাৰ কৰি চলে এই নেতৃত্বৰ ধৰণে মানুহৰ মাজত প্ৰত্যক্ষ সংযোগৰ ওপৰত গুৰুত্ব দিয়ে বিভিন্ন ধৰণৰ কথা বতৰা যিবোৰ চাকৰিৰ লগত কোনো সম্পৰ্ক নাথাকে বা তেওঁলোকৰ কৰ্মৰাজিৰ লগত কোনো সম্পৰ্ক নাথাকে তেনেধৰণৰ কথা বতৰাবোৰ আলোচনা কৰাত এনে নেতাই গুৰুত্ব দিয়ে ৰাজনীতি খেল ধেমালি মনোৰঞ্জন পৰিয়ালৰ খা খবৰ আৰু আন আন গতানুগতিক সাধাৰণ কথা বতৰাত এনে নেতাই তেওঁৰ সহকৰ্মীসকলৰ লগত আৰু আন আন কৰ্মচাৰীৰ লগত আলোচনা কৰে সহজে পুৰস্কৃত হোৱা বাহিৰা কথা বতৰাত যথেষ্ট সময় ব্যয় কৰা আদি কাৰকবোৰে ছাত্ৰ ছাত্ৰী সহকৰ্মী আৰু শিক্ষকসকল আৰু লগতে সম্প্ৰদায়ৰ লোকৰ মাজতো এটা দুধুৰ মধুৰ অৱস্থাৰ সৃষ্টি কৰে ইয়াৰ ফলত তেওঁলোকে কৰ্মৰ ক্ষেত্ৰত উৎপাদনশীলতা আৰু উৎপাদনহীনতাৰ মাজত পাৰ্থক্য ধৰিব নোৱাৰা হয় অৱশ্যে কেতিয়াবা ইয়াৰ বিৰূপ প্ৰভাৱো পৰে সেয়ে এনেধৰণৰ দুধুৰ মধুৰ অৱস্থাই অনুষ্ঠানৰ সুস্থ বিকাশত হেঙাৰস্বৰূপ হৈ পৰে এতিয়া আমি নেতৃত্বৰ ধৰণৰ শেষৰটো ধৰণ গণতান্ত্ৰিক ধৰণৰ বিষয়ে আলোচনা কৰিম নামটোৰ পৰাই আমি ধৰিব পাৰোঁ যে গণতান্ত্ৰিক নেতা এজনে ক্ষমতাৰ বিকেন্দ্ৰীকৰণত গুৰুত্ব আৰোপ কৰে তেওঁ গণতান্ত্ৰিক মতবাদত বিশ্বাস কৰে এজন গণতান্ত্ৰিক ধৰণৰ নেতাই সিদ্ধান্ত গ্ৰহণ কৰাৰ সময়ত তেওঁৰ অনুষ্ঠানৰ কৰ্মচাৰীসকলক জড়িত কৰে তেওঁ অকলে কোনো ধৰণৰ সিদ্ধান্ত গ্ৰহণ নকৰে সকলোৰে দিহা পৰামৰ্শ গ্ৰহণ কৰে আৰু সেয়ে এনেধৰণৰ নেতৃত্বক অংশগ্ৰহণমুখী নেতৃত্ব পাৰ্টিচিপেটিভ লিডাৰশ্বিপ বুলিও কোৱা হয় এনেধৰণ মানি চলা নেতাই
দায়িত্ব সমূহ সকলো কর্মচারীৰে মাজত দক্ষতা অনুসৰি ভগাই দিয়ে। সহকর্মীসকলক সবল কৰিবলৈ বিভিন্ন কর্মপন্থা হাতত লয় আৰু সিদ্ধান্ত গ্ৰহণ অকলে নকৰি দলীয়ভাৱে লোৱা সিদ্ধান্তত গুৰুত্ব আৰোপ কৰে। অৱশ্যে এই গোটেই প্ৰক্ৰিয়াত তেওঁ পথ প্ৰদৰ্শকৰ ভূমিকা পালন কৰি দিহা পৰামৰ্শৰে প্ৰতিষ্ঠানৰ মূল লক্ষ্যত উপনীত হোৱাটো সম্ভৱপৰ কৰি তোলে। এই ধৰণৰ নেতৃত্বৰ বহুতো সুবিধা আছে। তেনে সুবিধাসমূহ হৈছে কৰ্মসন্তুষ্টি, নতুনত্ব গুৰুত্ব আৰু উদগনি প্ৰদান, প্ৰতিষ্ঠানৰ লগত জড়িত ঘটনা বা পৰিঘটনা আৰু সমস্যাসমূহৰ সকলোৰে সহমতত সমাধান উলিওৱা। শিক্ষাৰ্থীসকল, আমি ইতিমধ্যে নেতৃত্বৰ চাৰিটা ধৰণৰ বিষয়ে জানিলোঁ। যদিও এই চাৰিটা ধৰণ স্বেচ্ছাচাৰী ধৰণ, ব্যক্তিস্বতন্ত্ৰ ধৰণ, সৰল ধৰণ আৰু গণতান্ত্ৰিক ধৰণৰ ভিতৰত গণতান্ত্ৰিক ধৰণ আটাইতকৈ বেছি জনপ্ৰিয়, বহু ক্ষেত্ৰত পৰিস্থিতি সাপেক্ষে সময়, ছাত্ৰ ছাত্ৰী, সহকৰ্মী আৰু আন আন কৰ্মচাৰীসকলৰ মনোভাৱ, আগ্ৰহ, কাৰ্যদক্ষতা আদি দিশবোৰৰ ওপৰত ভিত্তি কৰি সিদ্ধান্ত ল'বলগীয়া হয়। সেয়ে এখন অনুষ্ঠান সুকলমে চলাবলৈ হ'লে প্ৰধান শিক্ষকজনে কোনটো ধৰণ মানি চলিব তাক আগতীয়াকৈ ঠিক কৰাটো উচিত নহয়। পৰিস্থিতি সাপেক্ষে তেওঁ বেলেগ বেলেগ ধৰণৰ ব্যৱস্থাপনাৰ যোগেদিও আগবাঢ়িবলগীয়া হ'ব পাৰে। অৰ্থাৎ পৰিস্থিতি সাপেক্ষে তেওঁ যদি বেলেগ বেলেগ ধৰণৰ ব্যৱস্থাপনা মানি চলে তেওঁ বেছি ফলপ্ৰসূ ফলাফল লাভ কৰিব পাৰিব। শিক্ষাৰ্থীসকল, আজিৰ পাঠ আমি ইমানতেই সামৰিবলৈ বিচাৰিছোঁ। আশা কৰিছোঁ ভৱিষ্যতে আপোনালোকক আকৌ লগ পাম। নমস্কাৰ।